নমস্কাৰ মিনতিকলৈ আপোনালোকক আদৰণি জনালোঁ। আজি মই দেখাম পোষণ ট্ৰেকাৰ এপত থকা মডুলকেইটাৰ বেনিফিচিয়াৰী বা উপভোক্তাৰ নামত, লগতে উপভোক্তাৰ সবিশেষ ভৰাওঁতে কিবা কাৰণত যদি কিবা তথ্য ভুল হ'লে কেনেকৈ শুধৰণি কৰিব পাৰি, তাকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাব বিচাৰিছোঁ। প্ৰথমে মই মোৰ মোবাইল স্ক্ৰীণত থকা পোষণ ট্ৰেকাৰ এপত মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত ফোন নাম্বাৰৰ এম পিন নাম্বাৰ ভৰোৱাৰ পাছত এনেকুৱা এখন স্ক্ৰীণ ওলাব। ইয়াত আপোনালোকে 9টা মডুল দেখিব। তাৰে যিকোনো এটা মডুলত যিকোনো এটা বেনিফিচিয়াৰী সবিশেষ আমি সলনি কৰি ল'ব পাৰোঁ। এতিয়া আমি 3নম্বৰ মডুলটো চিলড্ৰেন 0 মন্থ টু 6 মন্থ, এই মডুলটোত এজন বেনিফিচিয়াৰী আছে, তেওঁৰ নাম অনিল গোৱালা, চন অফ ৰূপেশ্বৰ গোৱালা। এই নামটো মই ভুলবশত ভৰ্তি কৰা হৈছিল, তেওঁৰ ঠাইত আমি ঋষি গোৱালা, চন অফ দেৱজিত গোৱালা হ'ব লাগিছিল। গতিকে এই নামটো আমি সলনি কৰিব লাগিব। গতিকে ইয়াত ডিলিট অপশ্যন ক'তো নাই, আপুনি চাব পাৰে। সোঁহাতৰ 3টা পইণ্টত যদি মই ক্লিক কৰোঁ, তেনেহ'লে এই 4টা অপশ্যন আপুনি বা আপোনালোকে দেখিবলৈ পাব। আপডেট প্ৰফাইল, এণ্টাৰ ইনফৰ্মেশ্যন, তাৰপিছত গ্ৰ'থ মনিটৰিং, ভেকচিনেশ্যন, এইকেইটা অপশ্যন আপোনালোকে দেখিবলৈ পাব। কিন্তু গতিকে আমি যিহেতু নেকি ডিলিট অপশ্যন বা মহাৰিব পৰা অপশ্যন কোনো নাই, গতিকে আমি এই অনিল গোৱালাৰ সলনি আমি ঋষি গোৱালা নামটো আমি ইয়াত ভৰ্তি কৰিম। গতিকে এতিয়া আপডেট প্ৰফাইললৈ গ'লোঁ। আপডেট প্ৰফাইলত মই ক্লিক কৰাৰ লগে লগে এই অনিল গোৱালাৰ সবিশেষ ওলালে, যিটো অনিল গোৱালাৰ বয়স 0 মাহৰ পৰা 6 মাহ। গতিকে ইয়াত আমি যিহেতু নেকি ঋষি গোৱালা ভৰাব লাগে, গতিকে অনিল গোৱালাৰ ঠাইত আমি ঋষি গোৱালা নাম লিখিম। গোৱালা, তাৰপিছত আধাৰ নাম্বাৰ নাই শিশুটোৰ, আৰু হেল্থ আই ডি যদি আছে ভৰাব লাগিব, যদি নাই নাই আমি নাই নভৰাওঁ। ডেট অফ বাৰ্থ, শিশুটো জন্ম হৈছিল 4 এপ্ৰিলত, গতিকে এইটো মাৰ্চত দেখুওৱা আছিলে, গতিকে মই এইটো 4 এপ্ৰিল বুলি দিলোঁ। তাৰপিছত শিশুটো হৈছে ল'ৰা, গতিকে মেল দিছোঁ। আৰু নেম অফ ফাদাৰ, ফাদাৰ নাম, দেউতাকৰ নাম হৈছে দেৱজিত গোৱালা আছিলে, দেৱজিত গোৱালা, সেই নামটো ইয়াত ভৰ্তি কৰিলোঁ। তাৰপিছত মাকৰ নাম হৈছে পূজা গোৱালা আছিলে, মালতী গোৱালা নহয়, পূজা গোৱালা, পূজা গোৱালা। তাৰপিছত মোবাইল নাম্বাৰটো আমি এইটো ভুলকৈ ভৰাই থোৱা আছিলে, মোবাইল নাম্বাৰ আছিলে 8822050335। তাৰপিছত জন্ম হওঁতে শিশুটো ৱেইট আছিলে 2.550 কিলোগ্ৰাম, ৱেইটটো সদায় কিলোগ্ৰামত ল'ব লাগিব। আৰু জন্ম হওঁতে শিশুটোৰ উচ্চতাটো হৈছে, আমি ইঞ্চিত লিখিম, গতিকে এইটো 16 ইঞ্চি আছিলে। তাৰপিছত হেজ দ্য বেনিফিচিয়াৰী ডিক্ৰিজড, গতিকে শিশুটো বা উপভোক্তাজন মৃত আছিল নেকি, গতিকে নাই, আমি এইটোত নভৰাওঁ। তাৰপিছত আমি এই ছাবমিট অপশ্যনটোত আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত ৰেকৰ্ড আপডেট ছাকচেছফুলি দেখালে। আপডেট হোৱাৰ পাছত এতিয়া আমাৰ অনিল গোৱালাৰ চন অফ ৰূপেশ্বৰ গোৱালা নামটো ইয়াত আছেনে নাই আমি চাব পাৰোঁ। গতিকে যিটো মডুলত আমাৰ শুধৰণি কৰা হৈছিল, সেই মডুলটো আছিল চিলড্ৰেন 0 মন্থ টু 6 মন্থ, গতিকে ইয়াত আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত আগতে শুধৰণি নকৰাৰ আগতে আমাৰ এইখন লিষ্টতে অনিল গোৱালা নামটো আছিল, গতিকে ইয়াত কোনো অনিল গোৱালা বেনিফিচিয়াৰীজনৰ নাম নাই। তাৰ ঠাইত এতিয়া আমি নতুনকৈ ঋষি গোৱালা, চন অফ দেৱজিত গোৱালা নামটো আমি ইয়াত দেখিবলৈ পালোঁ। এনেকৈয়ে পুৰণা যিকোনো বেনিফিচিয়াৰী তথ্য বা বেনিফিচিয়াৰী ভুলকৈ যদি ভৰ্তি কৰোৱা হ'ল, তেনেহ'লে এনেকৈ আমাক শুধৰণি কৰা ব্যৱস্থা এই পোষণ ট্ৰেকাৰ এপত আছে। গতিকে আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। যদি এই ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিল, লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ।
আৰু যদি নতুনকৈ চাইছে তেনে সাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।